লক্ষীমপুৰৰ কদম ৰাজচক্ৰ বিষয়া গোপাল শৰ্মাক এজাক মহিলা আৰু যুৱকে আগুৰি ধৰিছে। কিন্তু কিয় আগুৰি ধৰিছে? চক্ৰ বিষয়াগৰাকীৰ বিৰুদ্ধে অভিযোগ তেওঁ সম্প্ৰদায় প্ৰীতি ভূমিকা গ্ৰহণ কৰিছে। ইয়াৰ উপৰিও মহিলাসকলক বুজনি দিবলৈকৈ নিজ কাৰ্যালয় টেবুলতে জোৰকৈ ঢকিয়ায়, ফলত মহিলাসকল উত্তেজিত হৈ পৰে আৰু পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষী নিয়োগ কৰিবলগা হয়। এই অপ্ৰীতিকৰ পৰিস্থিতিৰ উদ্ভৱ কাৰণ ৰাজচক্ৰটোৰ 4 নং লাটৰ দীৰ্ঘা নদীৰ বালিচৰত থকা নদী এৰা প্ৰায় 7 বিঘা মাটি। এই মাটিখিনিকে নেপালী সম্প্ৰদায়ৰ ৰাইজে গোৰ্খা বিকাশ কেন্দ্ৰ সংস্থাপনৰ বাবে পকা খুঁটা পুতিছিল। কিন্তু পিছে এই অংশ মাটিতে কাষৰীয়া লীলাবস্তি, দীৰ্ঘাপথাৰ, মচুৱাপট্টি ৰাইজে সদা ছট পূজা আৰু গৰু চৰণীয়া পথাৰ হিচাপে ব্যৱহাৰ কৰি আহিছিল। এই ভূমিদখলৰ বিষয়ে স্থানীয় ৰাইজে লিখিতভাৱে চক্ৰ বিষয়া গোপাল শৰ্মাক অৱগত কৰিছিল যদিও কোনো গুৰুত্ব আৰোপ নকৰাত আজি ৰাইজে চক্ৰ বিষয়াৰ কাৰ্যালয়লৈ আহি এক অবাঞ্ছনীয় পৰিস্থিতিৰ সন্মুখীন হয়। অৱশেষত চক্ৰ বিষয়াগৰাকীয়ে পলম নকৰি মণ্ডল কানন, আৰক্ষীসহ ৰাইজৰ সৈতে সেই স্থানত উপস্থিত হৈ পকী সূতা আৰু ৰাইজৰ 2খন ফলক আঁতৰাই পেলায়। ব্যুৰ' ৰিপৰ্ট, নিউজ ডেস্ক। সগৌৰৱেৰে যোৱা 17 বছৰ ধৰি সোণাপুৰ অঞ্চলত ৰাইজৰ সেৱাৰ মানসেৰে হোটেল ব্যৱসায় আৰম্ভ কৰা অন্যতম এজন অসমীয়া ব্যৱসায়ীৰ কষ্টৰ ফচল ডিলাইট ধাবা। সদায় থলুৱা খাদ্যৰ ওপৰত গুৰুত্ব দিয়া এইখন ধাবাত থালি একেবাৰে কম মূল্যত উপলব্ধ। সুস্বাদু খাদ্য, সম্পূৰ্ণ ঘৰুৱা ৰুচি সমৃদ্ধ এসাঁজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি? তেন্তে আহক সোণাপুৰৰ ডিলাইট ধাবালৈ, য'ত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ। যোগাযোগ কৰক 9954277793 অথবা 9859139171। News Nest, we are unstoppable.